Hello friends, welcome to the video. Hello friends, today I am going to make your aloo pakori. Gravy ke banaisilu to apnalo video dekham boli habilu tar logote ma banaisilu apnar koldil pokori sa crispy testy pokori banaisu aru pyaaz noma ke banaisu to recipe ekdam keneke banaisu etu video apnalage sai thakibo indigo leke last loke sai thakibo rete apnale gom pabo to friends recipe tu banabo kane prothome ma ki koru kerahi tu gorom tu disu gas tu jolai disu aru kerahi tu gorom mane gas tu komai kine disu aru kerahi tu gorom hoa mane moi phale koldil khini ধুনিয়াকে ধুই লৈছোঁ চা সৰু চাই গামলা এটা ধুই লৈছোঁ কলডিলখিনি আৰু মানে কলডিলটো ফুলখিনি ওলাই লৈছোঁ আৰু বাচি লৈছোঁ প্ৰথমতে তাৰপিছত ভালকৈ ধুই লৈছোঁ প্ৰথমতে এইটো চাওঁ তই এটা কাঁহীত ওলাই দিছোঁ যাতে ফুলটো অকণমান শুকাই যায় আৰু পানীখিনি ওলাই যায় আৰু তেনেকৈ আমি শুকাই মানে থৈ দিছোঁ কাঁহীত আৰু এইখিনি চাওক কলডিলৰ ভিতৰত থাকে যে এইখিনি আকৌ কাটি লৈছোঁ যাতে আপোনাৰ এইখিনি ভাজি দিম এতিয়া আৰু এইফালে এইটো চাওক পানীখিনি ওলাই গৈছে তো এতিয়া ফ্ৰেণ্ডছ এতিয়া আমি কেনে বলক বনাওঁ ষ্টাৰ্ট দিওঁ এতিয়া তো ফ্ৰেণ্ডছ এতিয়া মই এটা সৰু চাই গামলা লৈছোঁ তাতে মই দিছোঁ অকণমান বেচন আপোনালোকে বেচন যেতিয়া বেছিকৈ বনায় বেছিকৈ মই অকণমানে বনাম তাৰপিছত দিছোঁ আপোনাৰ হালধি ৰংগুড়া দিছোঁ তাৰপিছত ইয়াতে মই দিম নিমখ সোৱাদ অনুসৰি নিমখ দিছোঁ তাৰপিছত দিছোঁ ফ্ৰেণ্ডছ আপোনাৰ ধনিয়া পাউডাৰ আৰু এইফালে চাগে জিৰা পাউডাৰ হয় এইফালে আপোনাৰ জিৰা পাউডাৰ অকণমান দি লৈছোঁ টেষ্ট মানে যিমানখিনি দিয়ে আপোনালোকে টেষ্ট অনুসৰি দি ল'ব তাৰপিছত জলকীয়া জলকীয়া গুড়ি নিদিলে এইটো ভাল নালাগে তো সেইকাৰণে মই জলকীয়া গুড়ি দি লৈছোঁ আৰু এইখিনি জলকীয়া সৰু সৰুকৈ কাটি দিছোঁ মানে সৰু সৰুকৈ জলকীয়াখিনি কাটি দিছোঁ ইয়াতে তাতে সোৱাদটো আহিব তেতিয়াহে সেইকাৰণে তো আপোনালোকে জলকীয়া গুড়ি নিদিব পাৰে পিঁয়াজো দিব পাৰে আপোনালোকে আপোনালোকৰ ইচ্ছা কিন্তু মই এইটো বেলেগ অলপ ষ্টাইল বনাইছোঁ চ' মই সেইকাৰণে পিঁয়াজ দিয়া নাই তো এইখিনি গোটেইখিনি কাটি লৈছোঁ এইফালে তেল দি লওঁ কেৰাহীত তেলখিনিও গৰম হ'ব তো এইফালে চাওক কেৰাহীটো বহাই দিছিলোঁ যে এতিয়া তেলখিনি দি লৈছোঁ গৰম হ'ব এতিয়া এইটো গৰম হৈ গৈছে তো তেলখিনি দি লৈছোঁ এইফালে মিক্স এইখিনি যেতিয়া মিক্স কৰি দিওঁ মছলাখিনি আৰু ধুনীয়া এইখিনি যেতিয়া মছলা দিব ন ফ্ৰেণ্ডছ ধুনীয়া এটা চেণ্ট ওলায় তো সেইটো চেণ্টটো ধুনীয়া চেণ্ট ওলাইছে এতিয়া তো অকণমান পানী দিছোঁ পানী দি কিনে মিক্সআপ কৰি দিছোঁ মই তো বেছি গাঢ়াকৈ নকৰোঁ মানে অকণ পানী পানী কৰিম মানে এতিয়া ভাল লাগে খাইটো চাওক তো আপুনি কলডিলৰ ফুল যে আছিলে ফুলখিনি এনেকৈ বেচনত দি কিনে আমি কেৰাহীত দি ল'ম এইটো চাওক তো এনেকৈ আপুনি গোটেইখিনি দি ল'ব এটা এটাকৈ দিব কিন্তু তেতিয়া ভাল লাগিব সেইটো চাওক এনেকৈ এটা এটাকৈ দি ল'ব চাৰ চিপ্ছৰ নিচিনা এনেকৈ দি লৈছোঁ মই আপোনালোকে দি দিব চামুচে দি ওলট পালট কৰি দিব আৰু এনেকৈ ভালকৈ যেনেকৈ ভাজোঁ সেনেকৈ ভাজি ল'ব কালাৰ চেঞ্জ হ'ব অকণমান অকণমান তেতিয়াহ'লে আমি নমাই ল'ম আৰু চামুচ চামুচে দি লাৰি দিছোঁ মানে ওলট পালট কৰি দিছোঁ এতিয়া এতিয়া নমাই ল'ম যিটো হৈ গৈছে তাৰপিছত প্লেটত ওলাই লৈছোঁ মই দেখিছে তো তেনেকৈ আপোনালোকে এনেকৈ বনাই ল'ব তো ফাইনেলি ফ্ৰেণ্ডছ চাওক হৈ গ'ল ইমান টেষ্টি ক্ৰেপছ দেখিছে দেখিবলৈ ধুনীয়া হৈছে চাওক তো ফ্ৰেণ্ডছ আৰু ভাগিনীয়ে খাই জনাব কেনেকুৱা হৈছে টেষ্টি হৈছে বুলি কৈছে ফ্ৰেণ্ডছ এতিয়া মই এইখিনি যে কলডিলৰ মাজৰখিনি আছিলে তো মাজৰখিনিয়ে ভাজি লৈছোঁ চিম্পলকৈ ভাজি লৈছোঁ কাৰণ আমি পিঁয়াজ দিয়া নাই অকল জলকীয়া দিছোঁ হালধি গুড়া দিছোঁ নিমখ দি কিনে ফ্ৰাই কৰি লৈছোঁ আৰু তো
তো ফ্রেন্ডস এটা ইভিনিং চাওক মই বনালো আলু পকৰি তাৰপিছত আলুখিনি মই বইল কৰি লৈছোঁ এইফালে সৰু জলকীয়া পিঁয়াজ কাটি লৈছোঁ এইফালে জলকীয়া পুৰি থৈছোঁ আৰু এইফালে আলুখিনি মই কি কৰিছোঁ আলুখিনি ভালকৈ কি কৰি লৈছোঁ তাৰপিছত ইয়াতে দিছোঁ পিঁয়াজ ঠিক আছে কাটি থোৱা পিঁয়াজখিনি দিছোঁ পিঁয়াজখিনি ডাঙৰ কাটিব যে ভাল হয় পিঁয়াজখিনি কাটি দিছোঁ আৰু এইফালে যিটো জলকীয়া আছিলে জলকীয়াখিনি কাটি থোৱা জলকীয়াবিলাক দি লৈছোঁ আৰু ফ্ৰেণ্ডছ এতিয়া আপোনাৰ যিটো মই কি কৰিছোঁ জলকীয়া পুৰি লৈছোঁ এইটো চাওক জলকীয়া পুৰা জলকীয়াখিনি দিয়ে টেষ্ট ভাল আহে পুৰা জলকীয়াখিনি দি লৈছোঁ ইয়াতে ইয়াতে ভালকৈ মিহলাই ল'ম এতিয়া তাৰপিছত দিছোঁ ইয়াতে ফ্ৰেণ্ডছ আপোনাৰ ৰংগুড়া হালধি দিছোঁ আৰু এইটো দিছোঁ আপোনাৰ জলকীয়া গুড়ি মই যিমান খাই দিব মই যদি ভাল পাওঁ সেইকাৰণে বেছিকৈ দিছোঁ জলকীয়া গুড়ি তাৰপিছত দিছোঁ সোৱাদ অনুসৰি নিমখ দি ল'ব এই তাৰপিছত দিছোঁ চাওক আপোনাৰ জিৰা পাউডাৰ ধনিয়া পাউডাৰ থৈছোঁ এই ধনিয়া পাউডাৰ দিছিলোঁ যিটো জিৰা পাউডাৰ দিছোঁ ইয়াতে তাৰমানে চাওক এতিয়া মই অকল ইয়াতে অকণমান বেচন দিম বহুত বেচন নিদিওঁ অকণমান বেচন মিক্স কৰি দিছোঁ আটা কি হয় আপোনাৰ আলুত তাৰপিছত গোটেইখিনি এতিয়া মিক্সআপ কৰি ল'ম গোটেইখিনি মিলাই কিনে ঠিক আছে ধুনীয়াকৈ আপোনালোকে মিক্সআপ কৰি ল'ব আৰু তো সেইখিনি গোটেইখিনি মই মিক্সআপ কৰি লৈছোঁ ভালকৈ তো চামুচত ইমান ভাল নহয় সেইকাৰণে মই হাতে দি মিক্সআপ কৰি ল'ম চাওক কথাখিনি ভাল হয় আটাখিনি চৰি চৰি আটা হয় আলুখিনি চাওক আলুখিনি আলুখিনি যেতিয়া বৰাই লৈছোঁ বেচন দি যিহেতু এতিয়া গোল গোল কৰি লৈছোঁ আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ আমি কি কৰিব পাৰে তেনেকুৱা মই এতিয়া গোল কৰি লৈছোঁ আৰু চাওক এতিয়া বেচন দি কিনে মই এতিয়া কি কৰি লৈছোঁ লগাই লৈছোঁ কাৰণ অলপ টান লাগি আৰু আপোনালোকে কি কৰিব পাৰে চাউলৰ পুৰি তাৰ লগতে আলুখিনি আছিলে সেইকাৰণে মই কি কৰিলোঁ বেচনৰ কি শুকান বেচনৰ অকণমান ল'লোঁ লৈ কিনে তাতে সেনেকৈ ওপৰত লগাই ল'লোঁ চাওক শুকান শুকান বেচনবিলাক এনেকৈ বনাই কিনে গোল গোল কৰি লৈ আছোঁ ফ্ৰেণ্ডছ তো এইফালে মই কেৰাহী বহাইছোঁ কেৰাহী বহি কিনে ৰিফাইণ্ড তেল দি লৈছোঁ কেৰাহীত আৰু তেলখিনি গৰম হ'ব দিছোঁ এতিয়া তো ফ্ৰেণ্ডছ এইফালে তেলটো গৰম হৈ আছে এতিয়া চাওক এতিয়া মই পানী চিটাই চাইছোঁ গৰম হৈছিলে নাই আৰু এইফালে ফ্ৰেণ্ডছ চাওক মইতো বনাই গোল গোল কৰি লৈছোঁ এতিয়া তেলটো এতিয়া গৰম হৈ গৈছে গোটেইখিনি তেলত দি ল'ম এতিয়া চাওক এইটো চাওক দেখিছে কি ধুনীয়াকৈ গোল গোল কৰি লৈছোঁ মই এতিয়া কেৰাহীত গোটেইখিনি দি ল'ম এতিয়া আলুখিনি এইটো চাওক তো আপোনাৰ যেতিয়া ফ্ৰাই হৈ যাব যেতিয়া কালাৰ চেঞ্জেছ হ'ব তেতিয়া আপুনি নমাই ল'ব আৰু উল্টাই পাল্টাই দিব আৰু অকণমান লাৰি দিব এইফালে এইফাল যাতে সিজি যায় ভালকৈ তো সেনেকৈ চাওক এতিয়া মই ফ্ৰাই কৰি দিছোঁ তো অকণমান লাৰি দিব মাজে সময় আৰু এইটো চাওক লাৰি দিব যেতিয়া আপোনাৰ অকণমান কালাৰ চেঞ্জ হ'ব ন ফ্ৰেণ্ডছ কালাৰ চেঞ্জ হোৱাৰ লগে লগে আপোনালোকে নমাই ল'ব এইটো চিম্পল একদম ইজি হয় যেতিয়া আপোনালোকৰ ঘৰত একো নাথাকে আলু অকল থাকে তেতিয়া আমি আলু বইল কৰি কিনে এনেকৈ ধুনীয়াকৈ বনাব পাৰোঁ যদি বেচন নেদি নাথাকিলেও কথা নাই আমি আলু পিটিকা নিচিনা বনাই কিনে তাতে পিঁয়াজ চিয়াজ মছলা গোটেইখিনি দি কিনে তাৰপাছত আমি কি কৰিব পাৰোঁ যদি চাউল আছে চাউল গুড়া কৰি কিনে তাতে লগাই কিনে এনেকৈ তেলত ফ্ৰাই কৰি খাব পাৰোঁ বহুত টেষ্টি লাগে তো মই এনেকৈ বনাই খালোঁ বহুত টেষ্টি লাগিলে আপোনালোকে বনাই হ'ব ফ্ৰেণ্ডছ চাওক কালাৰ চেঞ্জেছ হৈ আছে কালাৰ চেঞ্জ হৈছে মই নমাই ল'ম ফ্ৰেণ্ডছ ঠিক আছে
To friends, Michaelogues are gotikini up nar dilisu, into alodim of one silo, gul corisulo, the gotini teller, ekiloge dilisu, that ekiloge fried coilum, of like a ultai dibo, the sate, hoguise etia, etia maulalisu kahit sa gotini kite ulalisu, cabogane, it is the kitchen a gravy, who is a man hizi with a color change, who is a to henneke up never to ultai dibo, to hoguise ekanam ulalisu etia, to bolok. अत बोलो फ्रेंड्स इतिया खाओ तो इतिया पकोड़ी किने होए कोई से मोह टमेटो सॉस चिली टमेटो सॉस उलाए ले इसु और साफ टमेटो चिली सॉस बाद होने सटनी हिंगे लोट खाओ पड़ेगा आ तो इनके मोह टमेटो चिली सॉस लोट खाम इतिया तो अपन लगे जो लोट खाओ इसे खाओ पड़े फ्रेंड्स तो हाँ कोई सब ना वीडियो फाल लगी से सही किने तो जो भी फाल लगी से लाइक शेयर सब्सक्राइब करिबो ओके बाय बाय फ्रेंड्स हैव अ नाइस डे